নমস্কাৰ বন্ধুসকল আজি মই সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে বন্ধুসকল আজি মই আপোনালোকৰ ওচৰলৈ Oreo বিস্কুট আৰু স্লাইস দি এটা খুব ধুনিয়া কেক বনাই দেখুৱাম একদম দোকানৰ নিচিনাকৈ খাবলৈও খুব ভাল লাগে আৰু বনাবলৈ বহুত সহজ কম পইচাত মই এই ৰেচিপিটো বনাই দেখুৱাম যদি মোৰ এই ৰেচিপিটো চাই ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ পৰা সোনকালে ৰেচিপিসমূহ আপোনালোকে পাই থাকে আহক এতিয়া ৰেচিপিটো মই আৰম্ভ কৰো এতিয়া মই ইয়াত 4টা এনেকৈ Oreo বিস্কুট লৈ লৈছো আপোনালোকে এনেকুৱা Oreo বিস্কুট লৈ লব আৰু মই ইয়াত স্লাইস লৈছো 12 টুকুৰ আৰু মই এখিনি এতিয়া এৰুৱাই লম এতিয়া মই গুটে বিস্কুট কিটা এনেকৈ উলিয়াই ললো মই এতিয়া ইয়াৰ বগা ক্ৰীমখিনি মই এক্সট্ৰা কৰি দিম এই ক্ৰীমখিনি দি মই এটা ক্ৰীম বনাই লম এতিয়া মই এই বিস্কুটৰ পৰা ক্ৰীমখিনি এক্সট্ৰা কৰি ললো মই এই বিস্কুটখিনি এতিয়া মিক্সিত পেষ্ট কৰি লম এতিয়া মই এই স্লাইসৰ টুকুৰা কিটা সাইড কিটা কাটি লম এনেকৈ গুটে স্লাইসৰ সাইডখিনি মই কাটি লম এনেকে মই কাটি লম ধুনিয়াকে মই এই স্লাইসখিনি এনেকে সাইড কিটা ধুনিয়াকে কাটি ললো এনেকে সম্পূৰ্ণ মই গুটে স্লাইসখিনি কাটি ললো আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণকৈ চাব তেতিয়া হলে আপোনালোকে গম পাব মই কেনেকৈ এই ৰেচিপিটো বনালো এতিয়া মই এইখিনি এতিয়া সাইডত থৈ আছো আৰু মই এই বিস্কুটখিনি মই এনেকৈ গুড়া কৰি ললো এনেকৈ ধুনিয়াকে মিহিকে গুড়া কৰি মই লৈছো আপোনালোকে এনেকৈ গুড়া কৰি লব আৰু মই এতিয়া এইখিনি ধুনিয়াকে অকনকে গাখীৰ দি মই এটা ধুনিয়াকে ইয়াৰ হেৰিটো কৰি লম বেটাৰটো অকনকে গাখীৰ দি থাকিম আৰু মই অকনকে মিলাই থাকিম এনেকৈ গুটে গাখীৰখিনি দি মই ধুনিয়াকে মিলাই লৈছো যেনেকৈ কেকত যেনেকৈ আমি এনেকৈ মিলাও তেনেকৈ আমি এই কেকৰ নিচিনাকৈ এনেকৈ এখিনি মই গুটেখিনি মিলাই লৈছো এনেকৈ মিলাই লব লাগিব এতিয়া মোৰ এখিনি এনেকৈ বেটাৰটো হৈ গল ধুনিয়া দেখাটো কি ধুনিয়া এটা হৈছে চকলেটৰ নিচিনা কালাৰ হৈছে চকলেট কালাৰ যেনেকৈ কেক বিলাক চকলেট কালাৰ দি বনাই মই এনেকৈ বনাম এতিয়া মই এখিনি সাইডত থৈ দিম মই যে বিস্কুটৰ পৰা এই হেৰিখিনি উলিয়াই লৈছিলো ক্ৰীমখিনি এতিয়া মই এখিনি অকন গাখীৰ দি গুটে ক্ৰীমখিনি মিলাই লম প্ৰথমে মই এনেকৈ চামুচ দি ভাঙি লম অকনমান গাখীৰ দি এখিনি মই অকনকে মিলাই লম ইয়াৰ পৰা এটা ধুনিয়া ক্ৰীম হ'ব এতিয়া মই এখিনি এনেকৈ ক্ৰীম বনাই ললো মই বাটিটো মানে বেলেগ বাটি লৈ লৈছো এখিনি মই এতিয়া সাইডত থৈ দিম এতিয়া মই এই চেনি চিৰা বনাই লম গাখীৰ মই ৰাখি দিছিলো এনেকৈ আৰু মই ইয়াত এতিয়া
মৌ ৰস দি দিম 1 চামুচ দি মই এখিনি এটা চেনি চিৰা বনাই লম এনেকে ধুনিয়াকে মিলাই লম আপোনালোকে এই চেনি চিৰা গেছতো বনাই লব পাৰে মই কিন্তু গেছ ব্যৱহাৰ কৰা নাই আজি মই এনেকে কৰিছো এয়া মোৰ চেনি চিৰা হৈ গল এতিয়া মই কেকটো বনাই আপোনালোকক দেখুৱাও এতিয়া মই ইয়াত অকন এই চকলেট খিনি লগাই দিম এনেকে মই ইয়াত লগাই দিলো দি মই ইয়াত এক পিস কে স্লাইস খিনি দি দিম এনেকে মই এতিয়া এখিনি বহাই ললো মই ইয়াৰ ওপৰত এই চেনিৰ চিৰাখিনি দি দিম আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে এটা লাইক কৰিব আৰু সকলোৰে লগত মোৰ এই ৰেচিপিটো শেয়াৰ কৰিব আৰু মই এতিয়া ইয়াৰ ওপৰত এই চকলেটখিনি দি দিম দি মই এনেকে ধুনিয়াকে মিলাই দিম এতিয়া মই এখিনি এনেকে দি ললো আকৌ মই ইয়াৰ ওপৰত আৰু এক পিস বহাই দিম এতিয়া মই ইয়াৰ ওপৰত আকৌ চেনিৰ এই চিৰা দিম এতিয়া মই আকৌ ইয়াৰ ওপৰত আৰু একবাৰ দিম দি মই এখিনি ধুনিয়াকে আকৌ গুটে কেকটো মই মিলাই লম এতিয়া মই এই গুটেখিনি চকলেটখিনি এনেকে ধুনিয়াকে মই মিলাই ললো দেখাত ধুনিয়া হৈছে চকলেটৰ নিচিনা হৈছে গুটেখিনি মই বহিয়াকে ৰাউন্ডটো মই ধুনিয়াকে লৈ লৈছো কৰি আৰু মই ইয়াৰ ওপৰত ডেকোৰেশন কৰিবৰ কাৰণে মই এনেকে ক্ৰীমখিনি লৈ লৈছো সুমুৱাই এনেকে এটা মই পলিথিনত মই এখিনি মই সেলোটিপ মাৰি মই এনেকে কৰি লৈছো আৰু মই এতিয়া ইয়াৰ ওপৰত ধুনিয়াকে এটা ডিজাইন কৰি দিম ইয়াৰ ওপৰত মই এতিয়া এটা ডিজাইন কৰি দিম আপোনালোকে যেনেকে ডিজাইন কৰিব পাৰে তেনেকে কৰিব মই এনেকে দি দিছো हैप्पी बर्थडे उठी गसे हैप्पी बर्थडे तमार हैप्पी बर्थडे এতিয়া ইয়াৰ ওপৰত মই চকলেট দি দিছো দেখাত ধুনিয়াৰ কাৰণে এতিয়া মই এনেকে সম্পূৰ্ণ কেকটো মই ধুনিয়াকে সজাই ললো আপোনালোকে এনেকে ঘৰত ধুনিয়াকে বনাই খাব খাই খুব ভাল লাগে আৰু ভাল লাগিলে এটা লাইক কৰি দিব আৰু সকলোৰে লগত মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব ৰেচিপিটো সাবস্ক্ৰাইব কৰিব আৰু আজিলৈ মই ইমানতে সামৰণি মাৰিছো ধন্যবাদ